বিস্মিতাক মই ফাৰ্ষ্ট লগ পাইছিলোঁ 1991 তেতিয়া মই স্কুলত KG1 আছিলোঁ লগ পালোঁ তাই এক বছৰৰ কাৰণে মূলত পঢ়িলে তেতিয়াতো মনত থকা নাছিলে পাহৰি গ'লোঁ তাৰপিছত তাৰপৰা তেওঁ ট্ৰান্সফাৰ হৈ গ'ল বাপেক গুৱাহাটী গ'লগৈ তাৰপিছত আফটাৰ কমপ্লিটিং মাই ইঞ্জিনিয়াৰিং 2011 তাই মোক ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়ালে ফেচবুকত সেইটো থ্ৰুদি আকৌ পুৰণা চিনাকিটো আগবাঢ়িলে আগবাঢ়াৰ পাছত মই তেনেকৈ বিয়াৰ বিষয়ে ভবা নাছিলোঁ যেতিয়া মোৰ ঘৰত বিয়াৰ কথা ওলালে তেতিয়া সুধিবলৈ মন গ'ল তাইকে ফাৰ্ষ্ট সুধিলোঁ তাইক ক'লোঁ যে গোটেই জীৱন হিন্দীয়ে কৈ থাকিবা নেকি কাৰণ তাই সেইটো টাইমত তাই মুম্বাইত আছিলে মুম্বাইত ছেটেল হ'ব বুলি প্লেন আছিলে মই যিমানটো জানো তেতিয়া তাই নকওঁ বুলি ক'লে তেনেকৈ আমাৰ কথাটো আগবাঢ়িলে আগবাঢ়াৰ পাছত বিয়া ঠিক হৈছে ঠিক হোৱাৰ পিছত মই এটা সৰু এংগেজমেণ্টৰ প্লেন কৰিছিলোঁ 29 May 2016 আমাৰ এংগেজমেণ্ট হৈছিলে তাৰপাছত এতিয়া বিয়া আমি মানে সদায় আৰ্লি মৰ্ণিং মানে ছেটাৰডে ছেটাৰডে বাহিৰত ফুৰিব যাওঁ মানে কেতিয়াবা ধৰা ছেটাৰডে তাৰ অফ থাকে অফ থাকিলেও যাওঁ অফ নাথাকিলেও যাওঁ এঘণ্টাৰ কাৰণে ৰাতিপুৱা সদায় ফুৰিব যাওঁ সেইটো মানে আমি বিয়াৰ পাছতো কণ্টিনিউ কৰিম বুলি ভাবিছোঁ ফৰ্মেলি কিন্তু আমি ইটো সেইটোক একো ভাল পোৱা বুলি তেনেকৈ কোৱা নাই চিধা আমাৰ এপ্ৰ'চটো বিয়া হিচাপে আগবাঢ়িছে মই খালি ঘৰত তাই ফটো দেখাইছোঁ মাক মায়ে খালি চাই পেলাই কৈছে ছোৱালীজনী ধুনীয়া তাৰপিছত মই আৰু বেলেগ একো কৰা নাই চিধা বিয়াৰ কথাই কৈছোঁ কেতিয়াবা তাৰ অফিচাৰ মানে আগতেতো ধৰা অফিচাৰ বাহিৰত গৈ গৈ মই মানে ৱেইট কৰোঁ আৰু সি ওলাই অহালৈকে সেইটো কথা সেইটো বস্তু মানে আমি এতিয়াও কণ্টিনিউ কৰিম এতিয়াও মানে আফটাৰ মেৰেজ মই মানে যাম আৰু তাক আনিবৰ কাৰণে আমি বিয়াৰ কাৰণে গহনা চাই আছিলোঁ মানে তেতিয়া তাই আৰু মই প্লেন কৰিলোঁ যে একেলগে গৈ পেলাই চাওঁ পচন্দ হ'লে দুইটাই যদি ইটো সেইটো পচন্দ হওক লুকুৱা মেলাটো কি এটা টাইমতে দেখা পাবই যেতিয়া তাইক লৈ গ'লোঁ লৈ যাওঁতে গহনা চাই আছে আৰু চাই থাকোঁতে মই তাইৰ এইফালে চাই আছোঁ আৰু চোৱাৰ পিছত এতিয়া মই মানে এনেকুৱা লাগি আছে আমাৰ তাক দেখিব কেনেকুৱা লাগি আছে তো চাব লাগে মই কি কৰিলোঁ সিহঁতৰ সন্মুখত নৰ্মেলি জুৱেলাৰী দোকানত আপোনাৰ এইটো ব্লাইণ্ড স্পট মিৰৰ এখন থাকে সেইখন মানে সিটো চাইডে অলপ আছে আৰু সেই মিৰৰখন সিহঁতৰ বেয়া হৈ আছে মই মানে বাৰে বাৰে ষ্টেণ্ড মিলাবলৈ যাওঁ নাহে মিলাই আছোঁ আচলতে মানে মই মন কৰা নাই যে সিহঁতৰ গোটেই এমপ্লয়িজবিলাকে আমাৰ তাক চাই আছে তাৰপিছত সেইখন জুৱেলাৰী দোকানখন হৈছে আপোনাৰ মানিকচেন জুৱেলাৰী তাৰপিছত সিহঁতৰ মানুহ এখনে ভিতৰৰ পৰা এখন ডাঙৰ মিৰৰলৈ আহিছে আহি পেলাই আমাৰ সন্মুখত ৰাখি পেলাই কৈছে ছাৰ আপোনালোক দুজনক বহুত ধুনীয়া লাগিছে কেনেকুৱা লাগিছে যদি আপুনি চাব বিচাৰিছে মই আপোনাৰ আইনাখন ৰাখি থৈছোঁ আপোনালোক অলপ দেৰি চাই থাকক মানে এইটো গোটেইখিনিয়ে হাঁহিলে বহুত মানে ভালো লাগিলে লাজো পাইছোঁ কিন্তু গোটেই এমপ্লয়িজখিনিয়ে মানে খুব ভাল পালে বস্তুটো আমিও বহুত দেৰি হাঁহিলোঁ ৰখাব পৰা নাই সেইটো এটা ইম্পৰ্টেণ্ট ইনচিডেণ্ট আছিলে
বিস্মিতাৰ মাক দেউতাকৰ কথা যদি মই ক'বলৈ যাওঁ, তেওঁলোক খুবেই চিম্পল। মানে মই আজিলৈকে এইটো বস্তু ফিল কৰা নাই যে ধৰক নৰ্মেলি এটা আপোনালোকৰ এটা গেপ এটা হয়তো যে ধৰক মই নতুনকৈ চিনাকি হৈছে, মই তেওঁলোকক মা বুলি মাতিব লাগিব। যিহেতু এইটো কাৰণে মোৰ কাৰণে অলপ টাফ হৈ যায়। মোৰ কাৰণে নহয়, চবৰ কাৰণে টাফ হ'ব যে এজনী মা অলৰেডি আছেই আৰু এজনী ঘপককৈ কেতিয়াবা মুখত আণ্টিও আহি যায়। কিন্তু সেই গেপটো মোক ফিল হ'ব নিদিলে ষ্টাৰ্টিঙৰ পৰাই। গতিকে সেইটো ফালৰ পৰা মই কওঁ যে মই খুব লাকি। আৰু ইকুৱেলি তাইও মই কওঁ বহুত লাগে, কাৰণ তাই অলৰেডি মোৰ তালৈ এতিয়ালৈকে 4-5 বাৰমান আহিছে আৰু তাই ইকুৱেলি ধুনীয়াকৈ তাই চবৰ লগতে মিলি গৈছে।